নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। 80 বছৰৰ পাছত মহাশিৱৰাত্ৰিত দুৰ্লভ যুগ মিলিছে, মহাদেৱৰ কৃপা বৰ্ষিব এই 5 ৰাশিৰ ওপৰত। বন্ধু বান্ধৱীসকল, শিৱৰাত্রি ফাগুন মাহৰ কৃষ্ণপক্ষৰ চতুৰ্দশী তিথিৰ দিনা পালন কৰা হয়। পৌৰাণিক মান্যতা অনুসৰি ভগৱান শিৱ আৰু আদি শক্তিৰ মিলনৰ এই ৰাতিক মহাশিৱৰাত্ৰি বুলি কোৱা হয়। এইবাৰ শিৱৰাত্ৰি 1 মাৰ্চ মঙলবাৰৰ দিনা পালন কৰা হ'ব। এই বছৰৰ শিৱৰাত্ৰি বহুত বিশেষ হ'ব, কিয়নো 80 বছৰৰ পাছত এইদিনা বহুতো শুভ সংযোগ মিলিছে। সৰ্বসিদ্ধিযোগ, অমৃত সিদ্ধিযোগ, ধনযোগ আৰু ৰাজযোগৰ লগতে মহালক্ষ্মীৰ যোগো মিলিছে। এই সকলোবোৰ দুৰ্লভ সংযোগে এই বছৰৰ মহাশিৱৰাত্ৰিক আৰু অধিক মহত্বপূৰ্ণ কৰি তুলিছে। এই সকলো দুৰ্লভ যুগৰ শুভ প্ৰভাৱৰ লগতে স্বয়ং মহাদেৱৰ কৃপা বৰ্ষিব 5 ৰাশিৰ ওপৰত। আজিৰ এই ভিডিঅ'ত সেই ভাগ্যশালী ৰাশিকেইটাৰ বিষয়ে ক'ম, লগতে এই ৰাশিৰ জাতক জাতিকাৰ কি কি লাভ হ'ব সেয়াও ক'ম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি প্ৰথমে জানি লোৱা হওক এইকেইটা ৰাশিৰ কি কি লাভ হ'ব। মহাদেৱৰ কৃপাত আপোনাৰ জীৱনলৈ বহুতো পৰিৱৰ্তন আহিব। এই সময়ছোৱাত আপুনি এনে কিছুমান সুযোগ পাব যি আপোনাক বহুদূৰ আগুৱাই লৈ যাব আৰু মনে বিচৰা ধৰণে সফল হ'ব। আৰ্থিক উন্নতি হ'ব, উপাৰ্জনৰ নতুন নতুন পথ মুকলি হ'ব, উপাৰ্জন আগতকৈ যথেষ্ট বাঢ়িব। মহাদেৱৰ কৃপাত আপুনি কৰা কষ্টৰ সম্পূৰ্ণ ফল দেখা পাব। এই সময়ছোৱাত ধনৰ ক্ষেত্ৰত ভাগ্যই সম্পূৰ্ণ লগ দিব। ব্যৱসায় বাণিজ্যত আশা কৰাতকৈ বহুত ভাল ফল দেখা পাব। এই ৰাশিৰ জাতক জাতিকাৰ যিসকলে চৰকাৰী চাকৰি বিচাৰি আছে তেওঁলোকৰ চাকৰিৰ পূৰ্ণ সম্ভাৱনা আছে। যিহেতু এই সময়ছোৱাত ধনযোগো মিলিছে, সেয়েহে এই ৰাশিৰ জাতক জাতিকাৰ আকস্মিক ধন প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা আছে। মহাদেৱৰ কৃপাত এই ৰাশিৰ জাতক জাতিকাই সকলো ধৰণৰ ভৌতিক সুখ লাভ কৰিব। যদিহে আপুনি ঘৰ, মাটি, গাড়ী আদি কিনিম বুলি ভাবিছে তেন্তে এয়া অতি উত্তম সময়। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত শুভফল লাভ কৰিব, প্ৰতিযোগিতামূলক পৰীক্ষাত সফল হ'ব। এই ৰাশিৰ জাতক জাতিকাৰ দাম্পত্য জীৱন সুখৰ হ'ব, ঘৰলৈ সুশান্তি আহিব। প্ৰতিটো ক্ষেত্ৰতে ইজনে আনজনৰ পূৰ্ণ সহযোগিতা লাভ কৰিব। এই ৰাশিৰ জাতক জাতিকাৰ যিসকল প্ৰেমৰ সম্বন্ধত আছে তেওঁলোকৰ সম্বন্ধ আগতকৈ আৰু অধিক গভীৰ হ'ব। এতিয়া জানো আহক সেই ভাগ্যশালী ৰাশিকেইটাৰ বিষয়ে। প্ৰথমটো ৰাশি হৈছে মিথুন ৰাশি, মীন ৰাশি, বিষ ৰাশি, মেষ ৰাশি, কন্যা ৰাশি আৰু মকৰ ৰাশি। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব হৰ হৰ মহাদেৱ। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।